ইতিমধ্যে যেহেতু দুটাকৈ কাৰ্যকাল সম্পূৰ্ণ কৰিছে মিচিং স্বায়ত্ত শাসিত পৰিষদৰ পৰিষদখনে যেহেতু 2013 বৰ্ষৰ পৰা কাৰ্যভাৰ লোৱা সন্মিলিত গণশক্তি অসম দলৰ নেতৃত্বত যি আচলতে মিচিং স্বায়ত্ত শাসিত পৰিষদখনে দুটাকৈ কাৰ্যকাল সম্পূৰ্ণ কৰিলে আৰু গণশক্তি দলেনো কি কৰিলে তাক লৈ ইতিমধ্যে তেওঁলোকে সমষ্টিয়ে যিহেতু মিচিং স্বায়ত্ত শাসিত পৰিষদে প্ৰতিশ্ৰুতি প্ৰতিফলন আৰু পৰিকল্পনা সমাৱেশ অনুষ্ঠিত কৰিছে। মই তাৰ এটা দৃশ্যাংশ দেখুৱাইছোঁ। যিহেতু আজি যিহেতু মিচিং স্বায়ত্ত শাসিত পৰিষদৰ আজি সোতৰ নং মিংমাং পৰিষদীয় সমষ্টি, তাতে তেওঁলোকে সভা অনুষ্ঠিত কৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যিহেতু দুটা কাৰ্যকাল সম্পূৰ্ণ কৰাৰ পিছত তেওঁলোকে সমষ্টি বিভিন্ন যিসমূহ তেওঁলোকৰ পৰিষদীয় 36টাকৈ সমষ্টি আছে, এই 36টা সমষ্টিত কি ৰাইজে আচলতে কেনেধৰণৰ অভাৱ অভিযোগ হৈছিল বা তেওঁলোকে কেনেধৰণৰ এটা পৰিৱৰ্তনৰ ধাৰা তেওঁলোকে আৰম্ভ কৰিব পাৰিছে আমি তাৰ সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম। যিহেতু এই মুহূৰ্তত আমাৰ মিচিং স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী আছে, যিহেতু দুটা কাৰ্যকাল আপোনালোকে সম্পূৰ্ণ কৰিলে আৰু আপোনালোকে আজি এই প্ৰতিশ্ৰুতি প্ৰতিফলন আৰু পৰিকল্পনা সকলো অনুষ্ঠিত কৰিছে, কেনেধৰণে ৰাইজ কেনেধৰণে আপোনালোকৰ পৰা আশ্বস্ত হৈছে আৰু বিকাশৰ ধাৰাটো কেনেধৰণে আৰম্ভ হৈছে? হয়, ইতিমধ্যে মিচিং অট'নমাছ কাউন্সিলৰ যিটো নিৰ্বাচিত পৰিষদ 10টা বছৰ অতিক্ৰম কৰিলে, গতিকে 10টা বছৰ অতিক্ৰমৰ পাছত আমি এটা অনুভৱ কৰিছোঁ ৰাইজৰ ওচৰত যোৱা উচিত। আমিনো কি কৰিলোঁ ৰাইজক জনোৱা উচিত, আৰু প্ৰথমটো হৈছে এম এছ চি হিচাপে কি কৰিলোঁ 36টা সমষ্টিত, আৰু দ্বিতীয়তে প্ৰতি সমষ্টিত এই কাৰ্যসূচী হাতত লোৱা হৈছে প্ৰতিশ্ৰুতি প্ৰতিফলন আৰু পৰিকল্পনা। আমি প্ৰতিশ্ৰুতি দিছিলোঁ নিৰ্বাচনৰ আগত আৰু তাৰ প্ৰতিফলন হৈছে নাই, আৰু লগতে আমি অনাগত দিনত আমি কি কৰিম তাৰ এটা পৰিকল্পনাৰ আভাস আমি দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ। আৰু ইতিমধ্যে মানে 20টা সমষ্টিত হৈ গৈছে আৰু বাকী এইবাৰ 40টা সমষ্টি হ'ব, আগতে 36টা আছিলে, এইবাৰ 40টা আৰু 20টা হৈ গৈছে। 20টা সমষ্টিত আমি এই কাৰ্যসূচী আমি কৰি যাম আৰু তাত আমি ৰাইজৰ আগত 36টা সমষ্টিত আমি কি কি কৰিলোঁ সেইখিনি আমি এটা খতিয়ান দাঙি ধৰিছোঁ। লগতে যিটো সমষ্টিত এই কাৰ্যসূচী অনুষ্ঠিত হৈছে সেই সমষ্টিখনৰ যিবিলাক আমি 10 বছৰত কি কৰিলোঁ আৰু আমাৰ কি কি আমাৰ কৰিবলগীয়া আছে, লগতে আমি ৰাইজৰ পৰামৰ্শ লৈছোঁ, ৰাইজে কি বিচাৰে সেইখিনি মুকলিভাৱে প্ৰকাশ কৰিবলৈ আমি সুযোগ দিছোঁ। গতিকে এই ক্ষেত্ৰত আমি ক'বই লাগিব যে এই ক্ষেত্ৰত আমি অসম চৰকাৰে আমাক যথেষ্ট সহযোগ কৰিছে আৰু অসম চৰকাৰৰ যিটো সহযোগেৰে আমি কামবিলাক কৰিবলৈ আমি এটা সাহস পাইছোঁ। লগতে যিটো আমাৰ সন্মানীয় প্ৰধানমন্ত্ৰী আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া যিটো সবকা সাথ সবকা বিকাশ যিটো শ্লোগান দিছে সেই শ্লোগানৰ আধাৰত অসম চৰকাৰেও আমাক যথেষ্ট সহযোগ কৰিছে আৰু আমি আমাৰ অঞ্চলত এই যিটো ভাৰত চৰকাৰে হওক বা অসম চৰকাৰে হওক যিবিলাক আঁচনি গ্ৰহণ কৰিছে সেই আঁচনিবিলাক আমি ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে আমি আগবাঢ়িছোঁ। আৰু এই ক্ষেত্ৰত এম এছ চি অঞ্চল আমি শিক্ষাই হওক বা আমাৰ নিবনুৱা সমস্যাই হওক, কৃষিয়েই হওক বা ক্ৰীড়া জগতেই হওক বা আমি দক্ষতা বিকাশৰ ক্ষেত্ৰতে হওক বা নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰতে হওক বা কৃষিৰ জগতৰ আমাৰ বিভিন্ন উদ্যান মৎস্যই হওক বা মীন পালনেই হওক, গাহৰি পালনেই হওক বা কুকুৰা পালনেই হওক, বিভিন্ন ক্ষেত্ৰত আমি প্ৰশিক্ষিত কৰিছোঁ। বয়ন শিল্পৰ ক্ষেত্ৰতো আমি প্ৰশিক্ষিত কৰিছোঁ, প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছোঁ আৰু প্ৰশিক্ষণৰ পাছত যিসকলে প্ৰশিক্ষণ লোৱাৰ পাছত তেওঁলোকে মানে ভালকৈ তেওঁলোকে মানে এটা প্ৰচেষ্টা চলাইছে বা কৰিবলৈ চেষ্টা কৰিছে তেওঁলোক আমি আৰ্থিক সাহাৰ্যও দিবলৈ আমি চেষ্টা কৰিছোঁ আৰু বিনামূলীয়া প্ৰশিক্ষণ দিবলৈ আমি ব্যৱস্থা কৰিছোঁ যেনেকৈ হোটেল মেনেজমেণ্টৰ ক্ষেত্ৰত। এইবাৰ যিটো পৰিষদীয় নিৰ্বাচন কেতিয়ালৈ লৈছে আপোনালোকে যিটো কাৰ্যক্ৰম? সেইটো আমি ইতিমধ্যে আমাৰ 4টা সমষ্টি কি বুলি কয় বৃদ্ধি হৈছে, 36টাৰ আমি 40টা হ'ব আৰু ইতিমধ্যে এই 40টা যিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ কাম শেষ হৈছে আৰু 16 তাৰিখলৈকে আমাৰ ক্লেইমছ এণ্ড অভিযোগৰ কাৰণে ইতিমধ্যে নটিফিকেশ্যন আউট কৰিছে আমাৰ নডেল অফিচাৰ হিচাপে আমাৰ ধেমাজিৰ জিলা উপায়ুক্ত আছে, ইতিমধ্যে এইটো জাননী দিছে। 16 তাৰিখৰ পাছত সমষ্টিসমূহৰ সীমা চূড়ান্ত হ'ব, তাৰপাছতে আমি আশা ৰাখিছোঁ যে ভোটাৰ তালিকা পুনৰ প্ৰস্তুত কৰা হ'ব আৰু প্ৰস্তুত কৰাৰ পাছতে মই হৈছোঁ যাতে নিৰ্বাচন ঘোষণা কৰা হ'ব। আমি হৈছোঁ নিৰ্বাচন নৱেম্বৰৰ ভিতৰত হ'ব লাগে। আৰু যদি এইবাৰ আপোনালোকে যেতিয়া গণশক্তিৰ নেতৃত্বত আছিলে এইবাৰ যেতিয়া মিত্ৰজোঁটত আছে আপোনালোকৰ দলসমূহ আছে, আসন ভাগবতৰ কিবা প্ৰসংগ আহিব পাৰে নেকি যিসমূহ আপোনালোকৰ 40টা যিটো আচলতে পৰিষদীয় সমষ্টি হ'ব ইয়াত বিজেপিৰ ফালৰ পৰা প্ৰাৰ্থীৰ প্ৰক্ষেপিত হ'ব? আমি মিত্ৰজোঁট হিচাপে আমি এটা সমন্বয়ৰ মাজতে আমি নিৰ্বাচনৰ পৰা আগুৱাই যাম, গতিকে সেইমতে আমি মিত্ৰজোঁটক সন্মান জনাবলৈ আমি
আমি আমার আলোচনা সাপেক্ষে দুটা আমি আসন এৰি দিব পাৰোঁ। এগৰাকী যুৱক আছে, এম এছ চিৰ দুটা কাৰ্যকাল ইতিমধ্যে সম্পূৰ্ণ হৈছে, সমষ্টিটোৰ কেনেধৰণে ইয়াৰে বিকাশ কেনেধৰণৰ বিকাশ আপোনাৰ পৰিৱৰ্তন লক্ষ্য কৰিছে, এগৰাকী যুৱক হিচাপে কি অনুভৱ কৰিছে যে মিচিং চাহিত্য সেইটোৰ বিষয়ে নিৰ্বাচন হোৱাৰ পিছত নিৰ্বাচিত প্ৰতিনিধিসকলে কেনেধৰণৰ কামৰ উন্নয়নৰ ধাৰা এটা আৰম্ভ কৰিছে বুলি আপোনাৰ অনুভৱ কৰিছে? নিশ্চয়, এই জগতে আমি আপোনালোকক ধন্যবাদ জনাইছোঁ, লগতে মিচিং অটনমাছ কাউঞ্চিলক ধন্যবাদ জনাইছোঁ, যিটো নেকি মিচিং অটনমাছ কাউঞ্চিল 1995 গঠন হৈছিল, কিন্তু যিটো নেকি অসম চৰকাৰৰ আমাক যিটো নেকি ইলেকশ্যন প্ৰজাৰ কৰা নকৰাৰ হেতুকে আমি 2013 চনতে ইলেকশ্যন পতাৰ পিছতে আমি প্ৰায় 2013 চনৰ পৰা এতিয়া বৰ্তমান 2024 চনলৈকে একদম ক'ব নোৱাৰাকৈ ডেভেলপমেণ্ট হৈছে আমাৰ যিটো নেকি অধ্যক্ষিত মিচিং অধ্যক্ষিত অঞ্চলৰ ভিতৰসমূহত মিচিং মিচিং অটনমাছ কাউঞ্চিলৰ যিটো নেকি অন্তৰ্গত, সেইখিনি অন্তৰ্গতসমূহত প্ৰায়বোৰ স্কুল আৰু বিদ্যালয় পকীকৰণ হৈছে, ৰাস্তা পথ পদূলি আমাৰ পকীকৰণ হৈছে, আৰু ডেভেলপমেণ্ট কৰিবলগীয়া আৰু আছে, আৰু কৰিব আমি আশা কৰিছোঁ, আৰু আমি গৌৰৱ কৰিছোঁ এম এছ চিখন আমাৰ যিটো নেকি আমাৰ চিফ ব্ৰহ্মানন্দ চাঙিয়া ছাৰ নেতৃত্বত 100% নহ'লেও 99% ডেভেলপমেণ্ট হৈছে বুলি আমি ক'ব পাৰোঁ। এগৰাকী ব্যক্তি আছে, কি উন্নয়ন হৈছে আপোনালোকৰ 10টা বছৰত কেনেধৰণৰ অঞ্চলবিলাকৰ উন্নয়ন প্ৰকৃতিৰ উন্নয়ন কেনেধৰণৰ হৈছে? পৰমানন্দ চাঙিয়াৰ নেতৃত্বত যিখন মিচিং অটনমাছ কাউঞ্চিল গঠন হৈছে আজি 10 বছৰ দিন ধৰি পিনি, একচুৱেলি আনবিলাক সমষ্টিৰ কথা নকওঁ, কিন্তু এই মিংমাং সমষ্টিৰ কাৰণে অতি মানে আমি ভাগ্যৱান বুলি ভাবোঁ। কিন্তু এতিয়া 10টা বছৰত আপোনাৰ মতে উল্লেখনীয় কেনেকুৱা উল্লেখযোগ্য আঁচনি ন? উল্লেখযোগ্য আঁচনি হিচাপে আমি চকুত পৰা আঁচনি হিচাপে মৰিকেম মৰিহালি, যিটো প্ৰায় 2 পুৰা মাটি কভাৰ কৰি আছে, মৰিকেমটো এটা উল্লেখনীয় আঁচনি, আৰু স্কুল বাউণ্ডেৰীবিলাক ডাঙৰ ডাঙৰ স্কুল বাউণ্ডেৰীবিলাক বনোৱা হৈছে, লগতে ইক' কেম্পটো তাতেই অনা হৈছে আমাৰ এই মিংমাং সমষ্টিতে, গতিকে এইবিলাক হ'লো মানে চকুত লগা আঁচনি। হয়, নিশ্চিতভাৱে যিহেতু 10টা বছৰীয়া যে দুটা যদি কাৰ্যকাল, সেই কাৰ্যকালত তেওঁলোকে ইতিমধ্যে ইয়াৰ স্থানীয় যিসকল ভোটাৰ ৰাইজ বা ইয়াৰ স্থানীয় যিসকল লোক, তেওঁলোকে উল্লেখ কৰিছে যে কিছু পৰিৱৰ্তনৰ ধাৰা আৰম্ভ হৈছে, সমান্তৰালভাৱে মিচিং ছাত্ৰ শিক্ষাৰ দুটা যিহেতু গণশক্তি সমৃদ্ধ গণশক্তি অসম দলে কাৰ্যকাল সম্পূৰ্ণ কৰিলে ব্ৰহ্মানন্দ চাঙিয়াৰ নেতৃত্বত, আৰু আগন্তুক যিহেতু অক্টোবৰ মাহ বা নৱেম্বৰ মাহৰ ভিতৰতেই তেওঁলোকে যিহেতু নিৰ্বাচন অনুষ্ঠিত কৰাৰ পোষকতা কৰিছে, আৰু অহা 16 ছেপ্টেম্বৰত ইয়াৰ আজি আচলতে উজৰাপতি, বিশেষকৈ এই উজৰাপতি নিষ্পত্তিৰ কাৰণে জিলা আয়ুক্তক দায়িত্ব প্ৰদান কৰা হৈছে, আৰু ইয়াৰ ভোটাৰ তালিকা প্ৰকাশ কৰাৰ পিছতেই নিৰ্বাচন অনুষ্ঠিত হ'ব। সমান্তৰালভাৱে যদিহে ঘনমণ্ডিত গণশক্তি অসম দলৰ যিটো মিত্ৰজোঁটত আছে, বিজেপি মিত্ৰজোঁটত, সেই বিজেপি মিত্ৰজোঁটত যদি অন্যান্য সহযোগী দল আছে, এই দলে যদি আসন বিচাৰে তেনেহ'লে এই আসন ভাগবতৰ কথা ইতিমধ্যে উল্লেখ কৰিছে মিচিং ছাত্ৰ একাডেমী পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য পৰমানন্দ চাঙিয়াই।